নমস্কাৰ বন্ধুসকল, মই জিতেন আৰু আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আই লাভ টু এক্সপ্ল'ৰলৈ। বহুত দিনৰ পৰা ভিডিঅ' দিব পৰা নাছিলোঁ, কিন্তু আজি ফাইনেলি আপোনালোকৰ মাজত ভিডিঅ' লৈ আহিছোঁ মই। আজি মই আছোঁ পুনেৰ আটাইতকৈ ডাঙৰ হোটেল, ক'ব গ'লে 7 ষ্টাৰ প্ৰপাৰ্টি হয়, কিন্তু 5 ষ্টাৰ ৰেটিং হয়। মই আজি আহি পাইছোঁ ৰাতি 2টা বজাত। গুৱাহাটীৰ পৰা আহিছিলোঁ 11:30 মানত, আৰু যোৱাকালি এই ভিডিঅ'টো দিম বুলি ভাবিছিলোঁ, কিন্তু বনাম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া দিন হ'ল, সেইকাৰণে আজি ৰাতিপুৱা বনালোঁ, যিহেতু ৰাতি ইমান হাল্লা হুল্লা কৰিব নোৱাৰি। আমি ৰাতি অহাৰ লগে লগে আমাক তিনিজনকে, যিহেতু আমি তিনিজনে একেলগে আহিছিলোঁ, আমাক তিনিজনকে এটাকৈ ৰুম দিছে। আৰু গম পোৱা মতে এই ৰুমৰ পাৰ ৰাতি এক ৰাতিত 25,000 টকা কৰি লয়। আমাক কেইদিনৰ কাৰণে থাকিব দিব নাজানো সেইটো, কিন্তু থাকিব যে পাইছোঁ সেইটোৱে বহুত ডাঙৰ কথা। যিহেতু 7 ষ্টাৰ প্ৰপাৰ্টি হয়, ৰেটিং 5 হয়, সিয়ে ডাঙৰ কথা। এতিয়া ফাৰ্ষ্ট দৰ্জা খোলাৰ পৰা আপোনালোকক দেখাম কি আছে কি নাই, কেনেকুৱা কি চব আপোনালোকক দেখাম, চাই থাকিব ভিডিঅ'টো। মই একদম দৰ্জা খোলাৰ পৰা দেখাম। এনে বেলেগ হোটেল ৰুম লোৱাৰ লগে লগে এখন এপাত চাবি দিয়ে, কিন্তু ইয়াতে কাৰ্ড দিয়ে। কাৰ্ডে হৈছে চাবি। কাৰ্ডখন লগাই দিলে হৈ গ'ল ইয়াতে। যেতিয়াই মই কাৰ্ডখন ইয়াতে লগাই দিম, খুলি যাব। চাওক, খুলি গৈছে। এতিয়া আহক ভিতৰত যাওঁ। এতিয়া পূৰা আন্ধাৰ আছে। যেতিয়া মই কাৰ্ডখন ইয়াতে এটা বাক্সা আছে, তাতে মই বাক্সাত থোৱাৰ লগে লগে লাইট অট'মেটিক জ্বলি যাব। এইটো লাইট দেখিছোঁ নহয়, ইয়াত লাইটত কাৰ্ডখন থৈ দিলে অট'মেটিক লাইট জ্বলি যাব। জ্বলিল না? এতিয়া বলক ভিতৰত যাওঁ। এতিয়া লাইট অন কৰিব লাগিব। এইবিলাক চব আছে লাইটৰ ছুইচ। অন কৰিলোঁ, আৰু এতিয়া চাওক, একফালেতো লাইট অন কৰিলোৱে, আৰু একফালেও আছে, দুই চাইডে লাইট অন কৰিব লাগে। কৰিলোঁ, অফ হৈ গ'ল। অন কৰিলোঁ, আৰু এতিয়া চাওক ৰুমৰ নাজাৰা। পোনপ্ৰথমে আমি যাম, এই দৰ্জাখন হয়, এইটো হয় আমাৰ ৱাছৰুম। আগত ৱাছৰুম, তাৰপিছত দেখা যাব হাগা লোৱা, পায়খানা যিকোনো, আৰু খোৱা লোৱাটো ইয়াতে নহয়, আৰু অকল গা ধোৱা। এইখন আছে টাব। আমি এনেই চিনেমাতহে দেখি আছিলোঁ, পূৰা চেম্পু টেম্পু, পূৰা ফেফন থাকে, গাউৰি থাকে পূৰা এক্টৰ এক্ট্ৰেছ। তাৰপিছত এইখন দিছে আমাৰ টাব, মুখ চুখ ধুবৰ কাৰণে। তাৰপিছত বস্তু দিছে, চাবোন আছে, তাৰপিছত আপোনাৰ চেম্পু আছে, কণ্ডিশ্যনাৰ আছে, বডি ৱাছ আছে, আৰু লাষ্টটো হৈছে চাগে বডি লোচন হয়। এতিয়া আৰু টাৱেল দিছে এইখন টাৱেল তলত, আৰু ইয়াতে কি বা আছে, ইয়াতে একো নাইচোন, এনে চালোঁ। তাৰপিছত আপোনাৰ ইয়াতে এইফালে পানী বটল আছে, 4টা থকা যেন পায়, কিন্তু 4টা নহয়, 2টাই হয়। গ্লাছ আছেতো, সেইকাৰণে ডাবল দেখা পায়। তাৰপিছত টিচু পেপাৰ আছে, আৰু বা কি আছে, এইটো বা কি, কিবা ছেভিং কিট বোলে, দাড়ি খুৰোৱা। এইটো বোলে কিবা কি বস্তু, এইটো কাণ খুচুৰা কিবা কিবি হ'ব চাগে। তাৰপিছত ইয়াতে কিবা কমফুনি বোলে এইখন, আৰু এইটো চাৱাৰ কেপ, এই যে মাথাত যে বান্ধি লয়। এইটো ব্ৰাছ আৰু কিবা টুথপেষ্ট, কলগেট বুলি কওঁ আমি, টুথপেষ্ট। দুপাত দিছে ফ্ৰীতে, ইমান বস্তু দিয়ে। ইমান বস্তু দিয়ে নেকি ফ্ৰীতে? 1 টকাও পইচা দিয়া নাই। আৰু এইটো হৈছে আমাৰ ৱাছৰুম, হাগা লোৱাটো। আৰু ইয়াতে এটা আচ্ছা, আপোনাৰ এইটো হাগাটো হৈছে, এইটো আপোনাৰ টেলিফোন আছে, পানী যদি শেষ হৈ যায়, হাগি লোৱা সময়ত সৰ্বনাশ হৈ যায়, সেইকাৰণে ফোন কৰি দিলেই হ'ল। আৰু তাৰপিছত আপোনাৰ ইফালে টিচু পেপাৰ আছে, ইফালে আছে। ইমান কিয় লাগে? ইমান ব্যৱহাৰ নহয়, পানী আছে। ইফালে আৰু আপোনাৰ কিবা চেনিটেৰী বেগ বোলে 2টা আছে। কি কৰিব, ফ্ৰীত ইমান বস্তু দিয়ে নেকি? ইছ ৰাম। নেক্সট আছে আপোনাৰ বাথৰুম। এইটোতো বিদায় দিলোঁ। এইটো আপোনাৰ বাথৰুম, ইমান চাফা, আৰু কি ক'ম, গা ধুবই মন নহয়, ব্যৱহাৰ কৰিবই মন নহয়। কি ক'ম আৰু, ইছৰাম, চাৱাৰ আছে, ইছৰাম। আৰু আপোনাৰ ইফালে কিবা কিবি, তাতেও কিবা বস্তু দিছে। এইটো কিবা চাবোন, কিবা ফুল হেন দেখে দেখোন। আপোনাৰ লোচন আছে, চেম্পু আছে, কণ্ডিশ্যনাৰ আছে। ৰাম, ফ্ৰীতে ইমান দিয়ে, আৰু ইমান বস্তু নালাগে নহয় আমাক। এতিয়াতো গোটেই বস্তুখিনি দেখালোৱে। এতিয়া সেইফালে যে মোৰ ৰুমটো আছে, ইফালে আমাৰ এই গ্লাছখন আছে মাজত, ইফালে আছে আমাৰ বাথৰুম, গা পা ধোৱাটো। আৰু আমি এতিয়া এইটো চুইচটো টিপি দিয়াৰ লগে লগে আমাৰ এই যিখন পৰ্দা আছে নামি আহিব। এতিয়া আহি আছে, চাওক। আৰু মই উজাই গ'ল, নামাই দিলোঁ, আহি গ'ল অট'মেটিক। চব চুইচ ছিষ্টেম, আৰু এনেকুৱা হ'ব লাগিছে, ভাবিলে চব হয়।
বাৰু এইটো এতিয়া ৰখাই দিলোঁ, বেছি হাল্লা হৈ আছে। এতিয়া যাওঁ আমি মোৰ ৰুমলৈ। দৰজাটো বন্ধ কৰি দিওঁ নেকি? অ' আইনাও আছেচোন থৈ, আইনাখন বন্ধ কৰি দিলোঁ। এতিয়া লাহে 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 হৈছে। এতিয়া আইনাখন বাথৰুম বন্ধ হৈ গ'ল। এতিয়া আইনাখন আছে। ডাইৰেক্ট ৰুমত আহি দেখাই আছোঁ চা, ইফালে এটা লেম্প আছে, সেইফালে এটা লেম্প আছে, মাজত আছে বিচনা। তাৰপিছত এইফালে এখন চাওক, এইখন আছে এখন চকী, টোপনিও মাৰিব পাৰি, মানে বহিব পাৰি আৰু কিতাপ চিতাপ পঢ়িব পাৰি শুই মজা লাগছে কিন্তু শুই টোপনি মাৰি ফেলে। এতিয়া আকৌ এখন চকী দেখাই আছোঁ, চাই লওক হা, এইখন ৰ'ব এইটো হৈছে ষ্টেণ্ড লেম্প। তাৰপিছত আপোনাৰ এইখন হৈছে আপোনাৰ 360 চেয়াৰ, বহি থাক মানে আৰু মজা লাগে, বহি কিন্তু মজা লাগে বা মজা লাগে। একবাৰ চাই লওক, বহি লওঁ চা কি মজা লাগে, চা কি হেলি আছে। তাৰপিছত কি কবি আৰু ভাই, এক্সপিৰিয়েঞ্চ পাইছোঁ না এইবিলাক। তাৰপিছত ইফালে টেবুল দিছে আৰু এই ড্ৰয়াৰ দিছে, ড্ৰয়াৰ একো নাই কিন্তু। তাৰপিছত আকৌ তলত এটা ডাষ্টবিন দিছে, ডাষ্টবিন আহে নেকি থেত। তাৰপিছত আপোনাৰ এইফালে এটা ষ্টেণ্ড লেম্প দিছে, এইটো হৈছে মই। আৰু ইফালে আপোনাৰ টেলিফোন দিছে, টেলিফোন এইটো ৰুমত দুটা আছে কিন্তু। তাৰপাছত এইবিলাক আছে এই মোবাইল চোবাইল চাৰ্জ দিয়া, সেইবিলাক চুইচ আছে, এইটো ব্লু জ্বলাটো। আৰু আছে ইফালে চা না, ইফালে বাই কি ডাঙৰ টিভি, তলত আছে এই পানী গৰম কৰা কাপ চাপ আছে, আৰু টিভিটো ক'ব নালাগে। আৰে ক'ত যায়, কেইটামান ফ্লাইটৰ ক্লিপটো চাই যোৱা।